নমস্কাৰ অন্য খবৰলৈ ষ্টুডিঅ' দীঘা শৰ্মা। এজোপা 500 বছৰ পুৰণি বৰগছ অবিশ্বাস্য যেন লাগিলেও সত্য। পিছে ক'ত আছে এইজোপা 500 বছৰ পুৰণি বৰগছ? চাওঁ আহক আমাৰ এই বিশেষ প্ৰতিবেদন। এইজোপাই হৈছে 500 বছৰীয়া পুৰণি বৰগছ। এইজোপা পুৰণি গছে এটা অঞ্চলৰ প্ৰাকৃতিক সৌন্দৰ্য ৰক্ষা কৰিছে। এটা বৃহত্তৰ এলেকা আগুৰি আছে এইজোপা বৰগছে। শিৱসাগৰ জিলাৰ আমগুৰি সমষ্টিৰ নামটিৰ দুলীয়া গাঁৱত আছে এইজোপা পুৰণি বৰগছ। অঞ্চলটোৰ বাসিন্দাই শীতৰ মাদকতা ল'বলৈ আহে এইজোপা গছৰ কাষলৈ। ইতিমধ্যে এইজোপা গছৰ তলত পূজা অৰ্চনাও চলিছে। গছজোপাৰ কিছু ঠাল পিছে যাব ধৰিছে যদিও গছজোপা এতিয়াও সজীৱ হৈ আছে। প্ৰকৃতিৰ ভাৰসাম্য ৰক্ষা কৰা এইজোপা পুৰণি গছক লৈ গৌৰৱান্বিত অঞ্চলবাসী ৰাইজ। 500 বছৰৰ পুৰণি গছ, ইয়াত আমি দুলীয়া গাঁৱৰ গোটেই ৰাইজে ইয়াতে কেতিয়াবা জিৰণি ল'বলৈও আহে আৰু এই গছজোপাৰ তলত পূজা অৰ্চনাও চলি থাকে। এইজোপা 500 বছৰৰ পুৰণি গছ, ইয়াত আমি দুলীয়া গাঁৱৰ গোটেই ৰাইজে ইয়াতে কেতিয়াবা জিৰণি ল'বলৈও আহে আৰু এই গছজোপাৰ তলত পূজা অৰ্চনাও চলি থাকে। এইজোপা 500 বছৰৰ পুৰণি গছ আৰু ইয়াত বহু আৰু ইয়াৰ লগে লগে ষ্টুডিঅ' মোৰ পৰা বিদায় লৈছোঁ। পৰৱৰ্তী খবৰৰ বাবে চাই থাকিব আপোনালোকৰ প্ৰিয় চেনেল PI News। ধন্যবাদ।